friends, welcome back to my channel NeetK15 Small World. আজি মই again এটা কুকিং ৰিলেটেড ভিডিও লৈ আহিছো। আজি শেয়াৰ কৰিবলৈ লৈছো ইলিশ মাছৰ চচ্চড়ি। তাৰ কাৰণে প্ৰথমতে চাই লওঁ আহক মই কি ইনগ্ৰেডিয়েন্ট ব্যৱহাৰ কৰিছো। মই লৈছো 4 পিস ইলিশ মাছ, ডাঙৰ চামুচেৰে 2 চামুচ সৰিয়হ 1 ঘণ্টা পানীত তিয়াই ৰাখি থৈ দিছো, 2টা কেঁচা জলকীয়া, 2টা শুকান জলকীয়া, এডোখৰ আদা, 7 ফুটা নহৰু, এটা মিডিয়াম সাইজৰ পিয়াজ বাটি লৈছো, অকণমান মিঠাতেল, ফুৰণত দিবলৈ কেইটামান কালজিৰা, সোৱাদ অনুসৰি নিমখ আৰু অকণমান হালধি গুড়ি, 3টা কেঁচা জলকীয়া দীঘলকৈ ফালি লৈছো। চচ্চড়িৰ কাৰণে সৰিয়হৰ পেষ্ট ৰেডি কৰিম। মই এটা মিক্সিত সৰিয়হখিনি দি ললো। এতিয়া তাত দিম শুকান জলকীয়া, কেঁচা জলকীয়া, নহৰু, আদা আৰু এইখিনি দি পেলাই মই মিক্সিত পিচি লম। এয়া চাওক ভালদৰে মই মিক্সিত পিচি পেলাই এটা ফাইন পেষ্ট কৰি ললো। এতিয়া এই ইলিশ মাছখিনিত প্ৰথমতে নিমখ আৰু হালধি দি পেলাই ভালদৰে সানি লম। এতিয়া এখন পেন গৰম কৰিলো আৰু তাত এড কৰিলো মিঠাতেল। যেতিয়া তেলখিনি গৰম হৈ যাব তেতিয়া তাত মই এক পিচ কৰি ইলিশ মাছখিনি দি দিম। দুইফালে 2 মিনিট কৰি ইলুটি কৰি ভাজি লম আৰু যেতিয়া ভজা হৈ যাব মাছকেইপিচ উঠাই লম। সেই একেখিনি তেলতে কালজিৰাখিনি ফুৰণ হিচাপত দিম আৰু যেতিয়া কালজিৰাখিনি ফুটি উঠিব তাত এড কৰি দিম পিঁয়াজখিনি আৰু পিঁয়াজখিনি খুব ভালদৰে ভাজিম যেতিয়ালৈকে পিঁয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈ নাযায় তেতিয়ালৈকে। এয়া চাওক পিঁয়াজখিনি মই ভাজি ল'লোঁ। সৰিয়হৰ পেষ্টটো দিয়াৰ পিছত ভালদৰে এইখিনি মই লৰাম, ভালকৈ ফ্ৰাই কৰিম যেতিয়ালৈকে কেঁচা ভাৱটো গুচি নাযাওক। তাৰপিছত মই তাত এড কৰিম সোৱাদ অনুসৰি নিমখ আৰু হালধি আৰু এইখিনি ভালদৰে ভজাৰ পিছত অলপ তাত এড কৰিম পানী আৰু এইখিনি উতল এটা আহিবলৈ দিম। যেতিয়া গ্ৰেভিখনত এটা উতল আহিব তাত এড কৰিম মাছকেইপিচ আৰু 10 মিনিটৰ কাৰণে ঢাকোন মাৰি সিজিবলৈ দিম। যেতিয়া সিজি যাব তেতিয়া মই আকৌ ঢাকোনখন খুলি পেলাই তাত এড কৰিম ফালি ৰাখি থোৱা কেঁচা জলকীয়াখিনি। আকৌ 2 মিনিটৰ কাৰণে এইখিনি মই সিজিবলৈ দিম। এণ্ড এয়া চাওক মোৰ গ্ৰেভিখন প্ৰায় ৰেডি হৈ গৈছে। চ' ফ্ৰেণ্ডছ, এয়াই হৈছে মই বনোৱা ইলিশ মাছৰ চচ্চড়িৰ ৰেচিপিটো। কেনেকুৱা লাগিলে জনাব। যদি ভাল পালে এটা লাইক কৰিব, কমেণ্টছ কৰিব আৰু যদি কোনোবাই মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে NeetK15 Small World এই চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নেপাহৰিব। টিল দেন, বি হেপী, বি হেল্ডি এণ্ড গুড বাই।